হেল্ল' ফ্ৰেণ্ড, আজি আপোনালোকলৈ এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ যিটো এপ্লিকেশ্যন মই চাই নিজেই আচৰিত হৈছোঁ। চ' আপুনিও আচৰিত হ'ব। আজি যিটো এপ্লিকেশ্যনৰ বিষয়ে আপোনালোকক ক'ম, এই এপ্লিকেশ্যনটোত আপোনালোকে যিকোনো অংক আপোনালোকে হাতত থকা মোবাইলটোৰে এটা কেমেৰা ক্লিকত এনচাৰটো পাই যাব। ঠিক আছে বন্ধুসকল, আৰু এই এপ্লিকেশ্যনটো কেনেকৈ ডাউনলোড কৰিব লাগিব আৰু কেনেদৰে ছেটিং কৰিব লাগিব আপোনালোকক দেখুৱাইছোঁ। প্ৰথমে মোৰ চেনেলটো লাইক কৰক আৰু ছাবস্ক্রাইব কৰক, আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। আপোনালোকে এতিয়া এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। তাৰ বাবে আপোনালোকে যাব লাগিব প্লে ষ্ট'ৰত। প্লে ষ্ট'ৰত গৈ আপোনালোকে টাইপ কৰি দিব ফটোমেট বুলি। আপোনালোকে এই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব, মই ডাউনলোড কৰি থৈছোঁ। এতিয়া অ'পেন কৰি দিব। অ'পেন কৰি দিয়াৰ লাগে এনেকুৱা এটা পেজ দেখুৱাব আপোনালোকলৈ, আপোনালোকে চাব পাৰে। এই দেখিছে কাৰ্ড ওলাই গৈছে, মই এক্সাম্পল হিচাপে আপোনালোকে দেখাই দিছোঁ। আপোনালোকে বিভিন্ন ধৰণৰ অংক উলিয়াব পাৰিব। ঠিক আছে বন্ধুসকল, মোৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। ধন্যবাদ।